নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাও এটা ব্ৰেকিং নিউজ বিশ্বকাপত ভাৰতৰ পৰাজয়ৰ পিছতে এটি করুণ ঘটনা পৰাজয়ৰ শোকত গুৱাহাটীত 21 বছৰীয়া যুৱকৰ মৃত্যু গুৱাহাটীৰ খাওকুছিত এই হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে বিশ্বকাপত ভাৰতৰ পৰাজয়ৰ পাছতে যুৱকজনৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে পৰাজয়ৰ শোক সহিব নোৱাৰি যুৱকজনৰ মৃত্যু হয় মৃত্যুৰ পূৰ্বে বিশ্বকাপৰ খেল চাই আছিল এইজন যুৱকে 21 বছৰীয়া যুৱকজনৰ নাম মৃণাল মজুমদার ভাৰতৰ পৰাজয়ৰ পিছতে শোকত ভাগি পৰিছিল মৃণাল অসুস্থ হৈ পৰা যুৱকজনক प्रथमे भर्ती करा होसिल हास्पिटालत हायात हास्पिटालत एक निश्वास त्याग करे मृणाले परियालर मते पूर्वे कोनो धৰণৰ रोगत आक्रांत नासिल युवकजन मृणालर खुराक प्रांजल मजुमदारे निश्चित करिसे এই তথ্য পৰাজয়ৰ শোকত যুৱকৰ মৃত্যু হাওকুছিৰ এজন যুৱক 20-21 বছৰ বয়স মৃণাল মজুমদার নাম কালি খেল উপভোগ কৰিছিল আৰু খেল উপভোগ কৰাৰ পাছত ভাৰত যেতিয়া পৰাস্ত হৈছিল তেতিয়া নিখাৰ আহাৰো গ্ৰহণ কৰা নাছিল নিখাৰ আহাৰ গ্ৰহণ নকৰাকৈ শুই পৰিছিল কিন্তু শুই থকা সময়ছোৱাত যথেষ্ট অস্থিৰ হৈ পৰিছিল মৃণাল বাৰে বাৰে খুৱাপাটিৰ পৰা উঠি আহিছিল কিন্তু পুৱাৰ ভাগত অৱস্থা সংকটজনক হোৱাত তেওঁক হায়াত হাস্পতাললৈ লৈ যোৱা হৈছিল কিন্তু হাস্পতাল নৌপাওতেই আটবাটতে মৃত্যু কাকুৱালি লৈ চিকিৎসকে হাস্পতাললৈ নিয়াৰ পিছত কৈছে স্বাস্থ্য পৰীক্ষা কৰি যে ইতিমধ্যে মৃণালৰ মৃত্যু হৈছে কোনো ধৰণৰ कोनो रोगत आक्रांत नासिल मृणाल मृणालर खुराक प्रांजल मजुमदारे निश्चित करिसे एक तथ्य इतिमध्ये जीएमसीएचলৈ मरणोत्तर परीक्षार বাবে প্ৰেৰণ কৰা হৈছে মৃণালৰ মৃতদেহ যি ঘটনাই সমগ্ৰ গুৱাহাটীতেই চাঞ্চল্য সৃষ্টি কৰিছে তথা শোকৰ ছাঁ পেলাইছে এজন 21 বছৰীয়া যুৱক ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত ফাইনেল ম্যাচ উপভোগ কৰি আছিল যেতিয়াই পৰাস্ত হল টিম ইণ্ডিয়া যেতিয়াই স্বপ্নভংগ হল 140 কোটি ভাৰতীয়ৰ আৰু এই শোক সহজভাৱে লব পৰা নাছিল এই শোক গ্ৰহণ কৰিব পৰা নাছিল যুৱকজনে আৰু যাৰ বাবে মানসিক অস্থিৰতাত ভুগিছিল বাৰে বাৰে খুৱাপাটিৰ পৰা উঠি আহিছিল আৰু পুৱাৰ ভাগত মৃত্যুক আকুৱালি ললে হৃদযন্ত্ৰৰ ক্ৰিয়া বিকল হৈ মৃত্যুক আকুৱালি ললে বুলি এই মুহূৰ্তত সন্দেহ প্ৰকাশ কৰা হৈছে কিন্তু মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে মৃতদেহ পুৱা বিশ্বনাথ অচেতন অৱস্থাত উদ্ধাৰ কৰা হয় যুৱকজনক হায়াত হাস্পতাললৈ লৈ যোৱা হয় কিন্তু হাস্পতালত চিকিৎসকে মৃত ঘোষণা কৰে মৃণালক বিশ্বকাপ ফাইনেলত অস্ট্রেলিয়ার হাতত 6 উইকেটত ভারত পরাস্ত হওয়ার পিছতে হুকত ভাগি পৰিছে সমগ্র দেশবাসী 10খন খেলত উন্নত প্ৰদৰ্শনৰ পিছতো ফাইনেলত অস্ট্রেলিয়ার হাতত ধৰাশায়ী হল টিম ইন্ডিয়া ভাৰতৰ পৰাজয়ৰ পিছতে দেশৰ ভিন্ন প্ৰান্তত হুকত ভাগি পৰিছে ক্ৰিকেট অনুৰাগী ঠায়ে ঠায়ে ভাৰতৰ পৰাজয়ৰ পিছতে একাংশই মুণ্ডন কৰাও দেখিবলৈ পোৱা হল আন একাংশ অনুৰাগীয়ে ভাৰতৰ পৰাজয়ৰ গ্লানি সহিব নোৱাৰি ভাঙিলে টিভি বিশ্বকাপ ফাইনেলত পৰাস্ত হলেও টিম ইণ্ডিয়াৰ প্ৰদৰ্শনক অৱশ্যে প্ৰশংসা কৰিছে বিভিন্নজনে বিশ্বকাপ ফাইনেলত ভাৰতৰ পৰাজয়ৰ পাছতে ডিব্ৰুগড়ৰ ৰাজপথত এই দৃশ্য দেখিবলৈ পোৱা হল পাঁচালিৰ বাবুৱা মিলৰ সমীপৰ ৰাষ্ট্ৰীয় ঘাইপথত সাবিৰ খান নামৰ যুৱকজনে ঠেকেচি ঠেকেচি ভাঙিলে মৰমৰ টিভিটো 50,000 টকা ক্ৰয় কৰা এই প্ৰকাণ্ড এলইডিটো ভাঙি চুৰমাৰ কৰিলে টিম ইণ্ডিয়া পৰাস্ত হোৱাৰ শোকত हो तो नेक्स्ट वर्ल्ड कप जीती वो भाई हाथी टीवी और टीम इंडियार पराजयर पिछत एनेदरे क्षोभत फाटी परिले एकांश অস্ট্রেলিয়ার হাতত 6 উইকেটত ভারত পরাস্ত হওয়ার পিছত এনেদরে অনুরাগীয়ে পর্দাত স্যান্ডেলেৰে কোবা দেখিবলৈ পোৱা আমি সেই দৃশ্য আগবঢ়াম আৰু স্ক্রিনত এনেদৰে খেলগুটি দলিয়াই ভাঙি চুৰমাৰ কৰিলে এফালে এলইডি আৰু আনফালে বিশাল স্ক্রিন আগবঢ়াম ডিব্ৰুগড়ৰ প্ৰমাণ সাংবাদিক জেসিম আহমেদৰ ৰিপৰ্ট অস্ট্রেলিয়াৰ হাতত পরাস্ত হল ভারত আৰু ভারত পরাস্ত হোৱাৰ লগে লগে চৌপাখে এতিয়া ভাৰতবৰ্ষত বিশেষকৈ বিভিন্ন প্ৰতিক্ৰিয়া আৰম্ভ হৈছে খোকাকুল পৰিবেশৰ সৃষ্টি হৈছে যথেষ্ট মৰ্মাহত হৈছে যি অনুৰাগী আছিল ইণ্ডিয়ান ক্ৰিকেট টিমৰ আৰু সমান্তৰালভাৱে বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈছে এটা ঘটনা এটা দৃশ্য আচলতে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এইখিনি সময়ত হেয়া হৈছে টিভি ভাঙি দিয়া সাধাৰণতে শুনা যায় পাকিস্তানত টিভি ভাঙি দিয়া হয় ইণ্ডিয়াৰ লগত হাৰিলে কিন্তু এইবার অস্ট্রেলিয়ার লগত যে ইন্ডিয়া হরার পাছতে যথেষ্ট খুব দেখা গৈছে স্বাভাবিকতে সেই খুব অব্যাহত আছে ডিব্ৰুগড়তো আৰু ডিব্ৰুগড়ৰ পৰা এটা দৃশ্য ভাইৰেল হৈছিল এজন যুৱকে জুৱা নিখাত খঙত এটা টিভি ৰাজপথত ৰাষ্ট্ৰীয় ঘাইপথত মাৰি ভাঙি দিছিল মৰিয়াই মৰিয়াই আৰু সেই দৃশ্য ইতিমধ্যে খুব অতিকৈ ভাইৰেল হৈছে বিভিন্ন সোশ্যাল মিডিয়া প্ল্যাটফৰ্মত আজি আমি নিউজ 18 এ এক্সক্লুসিভলি সেই যুৱকজনক আচলতে আমি বিচাৰি লৈছো ডিব্ৰুগড়ৰ পাঁচআলিৰ এজন যুৱক सबीर युवकजনৰ নাম তেওঁ খঙত কালি টিভিটো নিজৰ ঘৰৰ টিভিটো এই ৰাজপথৰ এখন গেটৰ তলতেই আচলতে এদৰে ভাঙি দিছিল আমি সেই দৃশ্যও লগত দেখোম আৰু লগতে যুৱকজনৰ পৰা জানিব বিচাৰিম কেনে ধৰণৰ পৰিয়া কিয় ইমান খং সাধাৰণতে এখন প্লেট ভাঙি দিয়া কথাটো বেলেগ 40-50 টকা ঘৰত ভাত খাবলৈ খং উঠিলে কেতিয়াবা ভাঙি দিয়া হয় এটা টিভি 40-50 হাজাৰ টকা হয় মানে ইণ্ডিয়াক ইমান সাপোর্ট কৰিছিলো ইণ্ডিয়া মানে এনেকুৱা টাইমত এনেকৈ বহুত বেয়াকৈ হাৰিছে এই খঙতে আৰু টিভিটো ভাঙি দিছো আৰু কিয় ইমান খং উঠিলে মানে কিয় ইণ্ডিয়া ফুল সাপোর্টার ইণ্ডিয়া আমি ফুল সাপোর্টার হয় ইণ্ডিয়া যদি এনেকুৱা টাইমত এনেকুৱা হেৰি কৰে মানে আমাৰ নিজৰে মানে দুখ লাগিছে কালি কানি পাইছো কানি পাই যেতিয়া ইণ্ডিয়া এনেকৈ হাৰিছে কেনে টিভিটো ভাঙি দিছো আৰু এটো কে বজাত কৰিলে টিভি লগে লগে হ'ল কেতিয়া কেনে খেল মানে আপোনাৰ মানে খতম হৈছে আৰু টিভিটো খং উঠিলে মানে খেল মানে দুটা বল আছে আৰু দুটা বল থকা দুটা সৰি দুই রান লাগে আৰু এই টাইমত আৰু হাইলে আৰু গম পালৰ টিভিটো পটকি ভাঙি দিলে মানে পটকি ভাঙি দিলো আৰু খং উঠিলে আৰু আৰু কি কৰিম এতিয়া ইণ্ডিয়া লৈ এতিয়া কি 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 ৰিঅ্যাকশন থাকিব ইণ্ডিয়া কৰ এটোৱে কম আৰু আশা নকৰো আৰু যদি নেক্সট টাইম যদি হেৰি কৰে ভালকে খেলক প্ৰথম সব ভালকে খেলিলে সব ঠিক আছিল সব হেৰি পাই এন্ডিংত মানে ইণ্ডিয়া বহুত বেয়াকৈ হাৰিছে সেইকাৰণে অন্তৰত বহুত দুখ সেইকাৰণে গোটে টিভিটো মই ঘৰ ভাঙি দিলো ঘৰ মানে খং উঠা নাই নে টিভিটো ঘৰ মানে মানে আৰু কি কম আৰু ঘৰ মানে কি কম আৰু দুখে লাগে এতিয়া মানে চকু পানী পৰিয়ে আছে ইণ্ডিয়া হৰাৰ কাৰণে আৰু ঘৰত সাধাৰণতে কেতিয়াবা খং উঠিলে কোনোবাই গ্লাছ এটা দলিয়াই দিয়ে ভাত খোৱা যিখন প্লেট থাকে প্লেটখন হয়তো দলিয়াই দিয়ে বা এখন 40 টকা 50 টকাৰ থাকে বা 100 টকাৰ থাকে অকণমান দামৰ থাকে কিন্তু এটা 40 হাজাৰ প্ৰায় কেনেকুৱা ধৰণৰ দামী টিভি এটা এইদৰে ৰাজপথত দলিয়াই পেলাই ভাঙি দিয়া হৈছে সেই দৃশ্য ভাইৰেল হৈছে মই একবাৰ কম আৰু কিমান টকা আছিলে টিভি 50,000 টকা হ'ব টিভিটো গ'ল টিভিটো মই বাদ দিছো 50,000 মই গুলি বাদে দিছো মেন মানে ইণ্ডিয়া হাৰিলে এইটো বহুত দুখ মোৰ বিৰাট কোহলি ৰোহিত শৰ্মা কি ক'ম আৰু বিৰাট কোহলি ৰোহিত শৰ্মা ভালে খেলিলে বিৰাট কোহলি অলপ বেয়া খেলিলে বাকি কালি কাৰ ওপৰত বেছি খং উঠিছিল কাৰ ওপৰত মই বিৰাট কোহলিৰ ওপৰত খং উঠিছিল কিয় মানে হি মানে আৰু কি ক'ম আৰু মানে ৰাউণ্ড নোৱাৰিলে আৰু লাহে লাহে খেলিলে লাস্টত গৈ আউট হৈ দিলে আৰু এইটো বেয়া লাগিলে আৰু নেক্সট ইণ্ডিয়া খেল চোৱা হ'ব নাই অষ্ট্ৰেলিয়াৰ লগত আছে বা কাৰোবাৰ লগত আছে চোৱাটো চাম কিন্তু আশা কৰোঁ যে নেক্সট টাইমৰ ইণ্ডিয়া ভাল খেলক হয় এইদৰে আচলতে খুবত ফাটি পৰা দেখা গৈছে আৰু টিভি ভাঙি পেলাই এইদৰে আচলতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ডিব্ৰুগড়ত এজন যুৱকে তেনেধৰণৰ বিভিন্ন দৃশ্য বিভিন্ন ঠাইৰ পৰা আহিছে বিশেষকৈ ডিব্ৰুগড়ৰ এই দৃশ্য এতিয়া খলকনিটো দিছে ছ'চিয়েল মিডিয়াত আৰু টিম ইণ্ডিয়াৰ পৰাজয়ৰ পিছত এই দৃশ্য এতিয়া সুলভ হৈ পৰিছে অস্ট্রেলিয়ার হাতত 6 উইকেটত ভারত পরাস্ত হওয়ার পিছত এজন অনুরাগীয়ে পর্দাত স্যান্ডেলেরে খুলবার দৃশ্য দেখিবলৈ পোৱা হয় অবশ্যই এই দৃশ্য কোৰ হয় কিয়া এতিয়াও নিশ্চিত হওয়া নাই যদিও একাংশ লোকে জোর হাতৰ বুলি দাবী কৰিছে পর্দাত এফালে প্রকাণ্ড হিল আর আনফালে স্যান্ডেল দলিয়াই খুবত ফাটি পৰা পৰিলক্ষিত হৈছে বিশ্ব চ্যাম্পিয়ন অস্ট্রেলিয়াক অভিনন্দন জানাইছে প্রধানমন্ত্রী মোদীয়ে অস্ট্রেলিয়ার দুর্দান্ত প্রদর্শনের প্রশংসা ভারতীয় প্রধানমন্ত্রীগীর ইপিনে ফাইনেলত পরাস্ত হওয়া টিম ইন্ডিয়াক টুইট যোগে সাহস দিলে প্রধানমন্ত্রী মোদীয়ে ফাইনেলত পরাস্ত হলেও চলিত বিশ্বকাপত টিম ইন্ডিয়ার প্রদর্শনক প্রশংসা করলে প্রধানমন্ত্রীয়ে প্রবল আত্মবিশ্বাসের বিশ্বকাপত দুর্দান্ত প্রদর্শন করে দেশবাসীক গৌরবান্বিত করা বলে টুইটত উল্লেখ প্রধানমন্ত্রী মোদীর কেবল আজিয়েই নহয় সদায় টিম ইন্ডিয়ার লগত আছো বলে সাহস দিলে প্রধানমন্ত্রী মোদী ইফালে টিম ইন্ডিয়ার প্রদর্শনক প্রশংসা করে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহেও খেলত জয় আর পরাজয় দুইটাই থাকে প্রকৃত ক্রীড়াবিদে মানসিকতার উভয় পরিস্থিতিতে নিজকে অধিক শক্তিশালী করে তোলে মই দৃঢ়ভাবে বিশ্বাস পরবর্তী সময়ত আপোনালোক আৰু অধিক শক্তিশালী হৈ উঠিব টিম ইন্ডিয়ার প্রদর্শনক লৈ কিং খানৰ টুইট টিম ইন্ডিয়াৰ উন্নত প্রদর্শনক লৈ ধন্যবাদ শাহরুখ খানৰ খেলত হৰা আৰু জিকা দুইটাই থাকে টিম ইন্ডিয়া আপোনালোকৰ প্রদর্শনে আমাক গৌরবান্বিত কৰি তোলা বুলি শাহরুখ খানৰ টুইট बड़े फैन भी लग रहे इंडियन क्रिकेट के भाई उम्मीद टूट गया यार जितना उम्मीद थी 4 साल बाद होगा इंशाल्लाह टीम को लेकर आप काफी नाराज लग रहे हैं इंडिया के खेल से आज? नहीं भाई, इंडिया के खिलाफ क्या बोल सकते हो, सारे टीम अच्छी थी भाई, लेकिन उम्मीद थी कि आज जीतेगी वर्ल्ड कप इंडिया। क्या नाम हुआ आपका? आपको देश देख रहा है, आप बोल सकते हैं जो गेम आपने देखा? ऑल द बेस्ट पूरे टीम के लिए यार, अपना टीम है फिर क्या बोला जाए, बाकी सब रहे तो अपने ही है, पूरा टीम अपना बेस्ट टीम के लिए कुछ कहना चाहेंगे क्योंकि इंडियन टीम का भी काफी भरोसा टूटा होगा जो गेम आज इन्होंने? नहीं, इंडिया टीम पे कभी भरोसा नहीं टूटा, हमेशा से भरोसा था और हमेशा रहेगा, क्योंकि टीम हमारी है, तो एक खेल लगा रहेगा, टीम हमारी है, हार जीत तो लगा रहता है, लेकिन सपोर्ट कभी नहीं छोड़ना चाहिए, क्योंकि कोई भी क्रूशियल चीज़ होता है तो थोड़ा सा हार्ट ब्रेक मोमेंट होता है, जैसे कि उस दिन न्यूजीलैंड का हुआ। हमेशा बेचारे सेमीफाइनल क्वालिफाई करते हैं लेकिन वो फाइनल में नहीं जीत पाते। साउथ अफ्रीका भी आपने देखा होगा मैच, वो हमेशा क्वालिफाई नहीं करते हैं, वो हमेशा टीम के सेमीफाइनल से पहले ही छट जाते हैं, चाहे सेमीफाइनल खेल के, तो ये टीम में होते रहता है। और जो भी टीम होती है थोड़ा सा हार्ट ब्रेक मूवमेंट तो आते रहता है, लेकिन सपोर्ट कर रहे हैं। ऑस्ट्रेलिया के गेम को लेकर कुछ कहेंगे? जिस तरीके से ऑस्ट्रेलिया के सारे टीम अच्छी खेली, उन लोगों को बहुत बहुत बधाई जीत की, और खासकर जो ट्रेविस हेड उन्होंने पारी खेली अपनी टीम के लिए, विनिंग पारी, अच्छा लगा, लेकिन कुछ दिल है जो टूट गए, इसका क्या बोले? क्या लगता है, उम्मीद है अगली बार ये टूटे? इंशाल्लाह जरूर जीतेंगे, अगली बार जरूर जीतेंगे लोग, अगला साल ही T20 वर्ल्ड कप है तो फिर सपोर्ट रहेगा। क्या नाम है आपका? इरशाद। ठीक है भाई, शुक्रिया। अंजुर हत्याकाण्डर मूल अभियुक्त मणिर खानक ग्रेप्तार करा हुइसे। देवबारे निशा दिसपुर थानात आत्मसमर्पण करे अंजु दर्जी। हत्याकाण्डर अभियुक्त मणिर खाने আজি दीर्घ समय जेरार अंतत मणिर खानक ग्रेप्तार करिसे दिसपुर आरक्षी। आरक्षीर जेरात हत्याकाण्डर कथा स्वीकार करा नाय मणिर खाने, আজি बियलिर भागत पुनर दृश्यायन करार सम्भावना आछे। आनहाते एतियाओ आरक्षीये लाभ करा नाय अंजु दर्जीर मरणोत्तर परीक्षा और फरेन्सिकर प्रतिवेदन। परीक्षार प्रतिवेदन आरक्षीये पाले प्रकृत रहस्य उद्घाटन होवार सम्भावना आछे। उल्लेखयोग्य जे 6 माइলৰ पूर्वाशय एपार्टमेंटत टुवली जोৱা अवस्थात उद्धार হৈছিল अंजु दर्जीर मृतदेह। एपार्टमेंटत अंजु दर्जीर সৈতে একেলগে আছিল মণিৰ খান। নিজৰ পত্নী সন্তান থকাৰ লগতে अंजु दर्जीर সৈতে আছিল মণিৰ খান। অঞ্জুৰ মৃতদেহ উদ্ধার হোৱাৰ সময়ত পলাতক অৱস্থাত আছিল মণিৰ। উল্লেখযোগ্য যে 12 নৱেম্বৰত 6 মাইলৰ পূৰ্বাশয় এপার্টমেন্টৰ ফ্লেটত উদ্ধাৰ হৈছিল ধনচিৰি মহকুমাৰ চুঙাজানৰ 5 নম্বৰ দগাঁৱৰ अंजु दर्जीर মৃতদেহ। बरपेटार हाउलिर बासिंदा मणिर खानर आछे पत्नी और 2टा सन्तान, और पत्नी थकार पिछतो अंजु दर्जीर सहित अवैधभावे सम्पर्क गढ़िसिल मणिर खाने। अंजु दर्जीर सहित थका सम्पर्कर कथा जानिसिल मणिरर पत्नी, और हठात आत्मसमर्पण करिले मणिर खाने। और केबा घंटा जोरा जेरार अंतत मणिर खानक ग्रेप्तार करा होइसे, किन्तु हत्याकाण्डर कथा एतियाओ स्वीकार करा नाय बा कोनो कथा प्रकाश करा नाय मणिर खाने। छोकरी के हमारे सताई गई में दुख पर हमारे जीवन छोकरे ताकि सास पिता लगे ताकि पूरा शास्ति पाब लगे। मैं छोकरी के जेनेका मरा दी से जेनेका करी से इधर सब तय के साथ दिव्य अपने कान पर सरकार की को मैं लगा छोकरी के जने का तोर भाई की न मोरा दी से तय के भी न का साथ दी बोले मकान गरीब दुखे मन धन्यवाद आपने असम सरकार के मैं बच्ची धन्यवाद दिया से तो तय सजाई पावे लगे। म्यानमारत अब्याहत आछे विद्रोही शक्ति म्यानमार नेशनल डेमोक्रेटिक एलायंस आर्मी चमुक MNDAAर आक्रमण। সামরিক শাসক জুন্তাই ঠায়ে ঠায়ে বিদ্রোহী শক্তিৰ হাতত পৰাস্ত হ'বলৈ আৰম্ভ কৰিছে হাজাৰ হাজাৰ লোকে ত্যাগ কৰিছে দেশ চীন ঠাই সীমান্তত ভিৰ কৰিছে শৰণাৰ্থীয়ে ইফালে মিয়ানমাৰৰ বেংকৰ সন্মুখত লানি নিছিগা মানুহৰ হাৰি কোন সময়ত কি সংঘটিত হয় ঠিকনা নাই বেংকৰ পৰা টকা উলিয়াই অসুৰক্ষিত মিয়ানমাৰত কিছু সুৰক্ষিত হোৱাৰ আশা ৰাইজৰ অসামৰিক পোছাক পিন্ধি চীনলৈ পলায়নৰ চেষ্টা কৰা বাৰ্মিজ আৰ্মিৰ লেফটেনেণ্ট কৰ্ণেল এজনক গ্ৰেপ্তাৰ কৰিলে বিদ্ৰোহী শক্তি MNDAA বৰ্তমান চীন সীমান্তৰ শান প্ৰদেশ দখল কৰিছে MNDAA চীন সীমান্তৰ গেট বাৰ্মিজ আৰ্মিৰ পৰা দখলত ললে বিদ্ৰোহী MNDAA ৰাষ্ট্ৰসংঘৰ তথ্যমতে মিয়ানমাৰৰ সামৰিক অভ্যুত্থানৰ পাছৰে পৰা দেশখনত 1 নিযুততকৈ অধিক লোক স্থানচ্যুত হৈছে उत्तराखंडर उत्तर काशीर सिलकियारात हुरंगत 41 गराकी श्रमिक आबद्ध হৈ থকা আজি 9 দিন হল हुरंगत आबद्ध হৈ থকা 41 জন শ্রমিকক উলিয়াই অনাৰ বাবে আজিও উদ্ধার অভিযান অব্যাহত আছে সোমবাৰে ঘটনাস্থলীত আন্তঃৰাষ্ট্ৰীয় টানেলিং বিশেষজ্ঞ আর্নল্ড ডিক্স উপস্থিত হৈ উদ্ধার অভিযানৰ বুজ লয় আর্নল্ড ডিক্সে কয় যে আমি আবদ্ধ লোকেজনক উলিয়াই আনিম ইয়াত পূৰ্ণ গতিত কাম চলি আছে আমাৰ গোটেই দলটো ইয়াত আছে আৰু আমি এটা সমাধানৰ পথ বিচাৰি উলিয়াই তেওঁলোকক উলিয়াই আনিম ইয়াত বহুখিনি কাম ইতিমধ্যে কৰা হৈছে কেৱল আবদ্ধ লোকজনক উদ্ধাৰ কৰাই নহয় উদ্ধাৰ কাৰ্যত জড়িত সকলো লোকেই সুৰক্ষিত হৈ থাকিব লাগিব গোটেই পৃথিৱীয়ে আবদ্ধ লোকজনৰ প্ৰাণৰ বাবে প্ৰাৰ্থনা কৰি আছে উদ্ধাৰৰ পৰিকল্পনাবোৰ উত্তম যেন দেখিবলৈ পোৱা হৈছে উদ্ধাৰ কাৰ্য অতি প্ৰণালীবদ্ধভাৱে চলি আছে খাদ্য আৰু ঔষধ সঠিকভাৱে যোগান ধৰি থকা হৈছে আৰ্নল্ড ডিক্সে চিলকিয়াৰা সুৰংগটোৰ মূল প্ৰৱেশদ্বাৰত নিৰ্মাণ কৰা এটা মন্দিৰতো প্ৰাৰ্থনা আগবঢ়ায় উল্লেখযোগ্য যে আমেৰিকা নিমিত হেভি ডিউটি অগাৰ মেচিনটোৰে ধ্বংসাৱশেষৰ মাজেৰে পাইপ ড্ৰিলিং কৰি প্ৰস্থানৰ পথ প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিছিল যদিও কোনো ধৰণৰ অগ্ৰগতি লাভ কৰিব নোৱাৰিলে অৱশেষত উদ্ধাৰকাৰীসকলে বিভিন্ন অগাৰ মেচিন ব্যৱহাৰ কৰি উলম্ব সুৰংগ নিৰ্মাণৰ পদ্ধতি এৰি দিছে দেওবাৰে চিলকিয়াৰা সুৰংগটোৰ উদ্ধাৰৰ কাম কাৰ্যত স্থগিত হৈ পৰিছিল যদিও আজি আন্তঃৰাষ্ট্ৰীয় সুৰংগ নিৰ্মাণৰ ভূগৰ্ভস্থ মহাকাশৰ সভাপতি আৰ্নল্ড ডিক্স উপস্থিত হোৱাৰ পিছত নতুন আশা জাগি উঠিছে উল্লেখযোগ্য যে সুৰংগৰ ভিতৰত আবদ্ধ হৈ থকা 41 জন শ্ৰমিকৰ ভিতৰত এজনৰ পৰিয়ালৰ সদস্যই উদ্ধাৰ অভিযান নৱম দিনত প্ৰৱেশ কৰাৰ দিনা উদ্ধাৰৰ কোনো লক্ষণ নেদেখাত ক্ষোভ প্ৰকাশ কৰে ইপিনে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ সৈতে টেলিফোনিক বাৰ্তালাপ প্ৰধানমন্ত্ৰী মোদীৰ উত্তৰ কাশীৰ চিলকিয়াৰা সুৰংগত আবদ্ধ হৈ থকা শ্ৰমিকসকলৰ সাহায্য আৰু উদ্ধাৰ অভিযান চলি থকা সন্দৰ্ভত তথ্য সংগ্ৰহ কৰে বা তথ্য গ্ৰহণ কৰে প্ৰধানমন্ত্ৰী মোদীয়ে মোদীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে প্ৰয়োজনীয় উদ্ধাৰ সঁজুলি আৰু সম্পদ যোগান ধৰিছে কেন্দ্ৰীয় আৰু ৰাজ্যিক সংস্থাসমূহৰ মাজত পাৰস্পৰিক সমন্বয় সাধন কৰি শ্ৰমিকসকলক নিৰাপদে উদ্ধাৰ কৰা হ'ব মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়েও এই মন্তব্য কৰিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান